এইবোৰ কি আচৰণ কৰিছে হে? আৰে আকৌ ইংগিতো দিছে। তিনিদিন আগত ছোৱালীজনী পাইছো, ইমান ভাল ছোৱালীজনী, হে আজি হঠাতে কি হৈ গ'ল? বা হয় দেই, ইহঁত মুখাইটো অন্ততঃ ক'ব লাগে এষাৰ কথা। ইচি, বৰ ভাল ছোৱালী আছিল নহয়, হে আইঅ দেহি। হয় দেই, ভগৱানৰ কি লীলা দেই, হঠাৎ আকৌ সেই মূৰৰ বিষ্টিডাল ঘটিল কেনেকে? ভগৱানে আৰু কাক কি এতিয়া কি কৰে তাৰতো ঠিকনা নাই নহয় জানো। আইজনী অ হ'ব দে, আইজনী আহিবি কিন্তু তই। অ অ ঠিক আছে, স্কুটি লৈ আহিলে মোকো লৈ দিবি যাওঁতে। অ মিছামে মাৰিব ন কাইলৈ? অ আহিব চাগে মেম, কাইলৈ এছাইনমেণ্ট জমা ল'ব নহয় আকৌ। ইমান ডাঙৰ এটা কাণ্ড হৈ গ'ল, হে ছোৱালীজনীৰ মূৰৰ বিকৃতিয়ে ঘটিল, এই তথাপিতো ইহঁতে খবৰ এটাও নিদিলে নহ। ৰহ, আজি তহঁতকো মই ধুলাই দিহে আহিম। মানুহ দুনো কোনোৱেই নাই, অকলে অকলে কথা পাতি গৈছে। এই নিশ্চয় মূৰৰ বিকৃতিয়ে ঘটিব লাগিব, নহ'লে কিয় অকলে অকলে কথা পাতিব ছোৱালীজনীয়ে? এইহেন সুন্দৰ ছোৱালীজনী, সদায় মাতে সদায় মাতে, তাই ৰাস্তা দি অহা যোৱা কৰিলে দেখিলে নমতাকৈ নাথাকে। ৰহ, এইটোতো নহয় যে মোবাইলত কথা পাতি আছে, কাৰণ মোবাইলটোতো তাই কাণত নাই। নিশ্চয় বিকৃতিয়েই ঘটিলেই, কাৰণ মোবাইল থাকিলেতো মই দেখিলোহেঁতেন। নাই নাই, শেষ। বৰ বেয়া লাগিছে দেই, মনটো এইহেন গাভৰু ছোৱালী। এই নাই নাই, খুৰা ইমান বেগা বেগি কোনফালে যায়? বেগা বেগি সেই কলীয়া ঘৰৰ পৰা আহোঁ। কি হ'ল কলীয়া ঘৰ? কিয় কথা এটা গম পোৱা নাই? কি কথা? হেল্ল', এই কলিয়া সৰুজনী ভনীয়েক যে, সৰুজনী ভনীয়েকৰ মূৰৰ বিকৃতি ঘটিছে নহয়। কি কথা ক'ব আহিছে আপুনি? বিশ্বাস কৰ, মই একেবাৰে হুপহু নিজে দেখিছো। ক'ত দেখিছে আপুনি? মই ছাগলী লৰাবলৈ গৈছিলো, ছাগলী লৰাই আছো, তেনেকুৱাতে সেইফালৰ দিয়ে আহিছে নহয় এই সৰুজনী ভনীয়েক দেই। আৰু একো নাই তাৰ তাই হাতত, এনেই এনেই কথা পাতি পাতি আহি আছে নহয়। মই মাতিছো, আইজনী আইজনী মাতিছো, তাই আৰু মোৰ ফালে ঘূৰি চাই আৰু চাই এনেকে দিয়ে আৰু, এই মাজে মাজে মোলৈ চাই আকৌ হাঁহি দিয়ে, একে এনেকে হাঁহি দিয়ে নহয়। মইতো অবাক হৈ গৈছো, সেইবিলাকেই বুজিছ কাৰ কেতিয়া কি হয় সঁচাকে একো ধৰিব নোৱাৰিব, বুজিছ কাৰ কোন সময়ত কি হয়। আৰু সিদিনাখনলৈকে চাচোন বাৰু, হে ছোৱালীজনী ভাল, পঢ়াই শুনায়ো বৰ চোকা নহয়, চোকা ছোৱালী, ডাঙৰজনীতকৈ সৰুজনী আৰু চোকা, আৰু চোকা। ইমান ভাল ছোৱালীজনী হঠাতে চাচোন, কি ভগৱানৰ লীলা। হয় দিয়ক, নহয়নে বাৰু? এই কলিয়াও জানি শুনি ছোৱালীজনীক এনেকে ঘৰ পৰা
ওলাই আহিব দিব নালাগে নহয়। কিজনী বা দিয়াই নাই, তাই নিজে নিজে গলকে ওলাই কবতো নোৱাৰি। ও গাঁৱত মানুহে জানে নে নাজানে আকৌ কথাবোৰ? সেইটো হয়, দুই এটাই জনাটো ভাল, কাৰণ কিবা কিবি এটা হয়তো, হয়নে নহয়? নিয়ম চিয়ম হওক বা সেই ঔষধ পাতিও বহুতে বহু ধৰণৰ জানে নহয়। ছোৱালী মানুহ নহয়। অঁতো তাকে বোলো খবৰটো লৈ আহোঁ, বুজিছানে? খুব বেয়া লাগি আছে মনটো। ৰাতিপুৱা কলিয়াকো দেখা নাই মই। হে? কলিয়াকো দেখা নাই। সিও ওলাই কৰি যোৱা নাই কলৈকো। জানো। কোনেনো জানিব কচোন বাৰু, হে? হঠাতে যে তাইৰ এই মূৰৰ বিকৃতি ঘটিব বুলি। দেহি ঐ, ছোৱালীজনীক দেখি মোৰ বহুত বেয়া লাগিছে, বুজিছানে? একে মই কৈছো নহয়, মোৰ চকুৰ পানী ওলাওঁ ওলাওঁ। এইহেন উঠি অহা ছোৱালীজনী নহয় জানো বাৰু কচোন, হে? বৰ বেয়া লাগিছে। তাকে বোলো যাই খবৰটো লৈ আহোঁগে। যাৱ নেকি? ঘৰৰ কথা মানে অহা সোমবাৰে কাম কৰা মানুহ আহিব এইটো ঘৰ ভাঙিবলৈ, আৰু কাইলৈ ৰাতিপুৱা ইটাৰ গাড়ী আহিব, বালি গাড়ী আহিব, তই ঘৰতে থাকিবি। মই ৰাতিপুৱা ঘৰত নাথাকিম, মই 5টামান বজাতে ওলাই যাবগৈ লাগিব। তই ঘৰতে থাকিবি, ইটাখিনি এই সিটো চাইডে নমাবলৈ দিবি, নহ'লে দিগদাৰ পাব নহয়। ইটা বালি চব সিটো চাইডে নমাব লাগিব, বুজিছ? এইটো ঘৰ আমি কি হল কি কি হল মানে কেনেকুৱা এটা ঘটনা হৈ যোৱাৰ পিছত আমি জানিব নাপায়। কাইলৈ ইটা বালি আনিম হে ঘৰত, নহয় তথাপিতো শুন, অকণ দুই এটা কথা কমচে কম আমিও জানিব লাগে, বুজিছ? কেতিয়াবা অপকাৰ কৰিছো কচোন, খুটা পোটাৰ দিনাখন অপকাৰ কৰিছো কচোন বাৰু, হে? অপকাৰ কৰিছো নেকি কচোন? মোৰ সঁচাকে খুব বেয়া লাগিছে, বুজিছনে নাই? মোৰ চকুৰ পানী ওলাই গৈছেগে জানো, হঠাৎ যে তেনেকুৱা হৈ গৈছে এই কথাটোতো কমচে কম আমি অলপ হলেও জানিব লাগে। সলনি হোৱাৰ কথা কোৱা নাই নহয়, তেনেকে লুকুৱাই থব নালাগে নহয়। নতুনকৈ এটা চিন্তাত পৰিছো কি জানেনে, চিন্তাটো হবই, চিন্তাটো হবই। দেখ দেখ কি হয়নে নহয় বাৰু কচোন, মোৰে চকুৰ পানী ওলাই গৈছেগে জানো, হে? মই ছাগলী দিবলৈ আহিছো, আহি পেলাইহে মই কথাটো তাৰপিছত টং কৰিছো। মই বোলো তিনি চাৰিদিন মই দেখা নাই, তাৰ হঠাতে দেখিছো। খুৰা, আপোনালোকে কি কৈ আছে একো ধৰিব পৰা নাই কিন্তু আমি, নহয় জানো? নহয়, এইবোৰ কথা কেতিয়াও লুকুৱাই নাৰাখিবি, বুজিছ? লুকুৱাই ৰখা কথা নহয়, যিমান পাৰ সোনকালে ভাল ডক্টৰ এজনৰ লগত পৰামৰ্শ ল, বুজিছ? কাৰণ এই প্ৰথম প্ৰথমেই, কাৰণ লাহে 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 বাঢ়ি গৈ থাকিব নহয়। এতিয়াতো সেয়া ধৰচোন ধুনীয়াকৈ সাজ পোছাক পিন্ধি আছে, এনেকুৱা এটা দিন আহিব নহয় নিজৰ কানি কাপোৰৰ প্ৰতিয়েই লক্ষ্য নাথাকিব, এইবিলাকো খুলি পেলাই দিব, সেই দিনলৈ বাট চাই নাথাকিবি, বুজিলি? যিমান পাৰ সোনকালে, নহয় জানো? যোৱাকালি মই আবেলি পাইছো তাক, সিটো কমচে কম আমাক সুধিব লাগে, তই জানো ডক্টৰৰ কথা, আমাক সুধ, আমি দেখুৱাই দিম নহয়। মানে কি কৈ আছে, আৰে কি কৈ আছে, ভালকে বুজাই নকয় কিয়? ৰমেন, কথাটো তই চিন্তা কৰিবি। আৰে চিন্তা কৰিব লাগে, কথাটো আতিগুৰি কিবা এটা পাব লাগিব। কাক ডক্টৰ দেখুৱাৰ কথা কৈ আছে? তোৰ সৰুজনী ভণ্টীৰ কথা কৈ আছো। কি হ'ল কৰো, মোৰটো বেয়া হোৱা নাই, হে? তাই মূৰটো বেয়া হোৱা নাই, তাই মূৰটো বেয়া হ'ব। খুৰাই কি মিছা কথা কৈছে? তাৰমানে মই কি তহঁতক কৈ আছো, তহঁতক মই এনেই কৈছো, হে? এনেই কৈছো কি হৈছে? মই তহঁতক কোনো দিন পৰ বুলি ভবা নাই, উপায় জানো জানো, আপুনি পৰ বুলি ভবা নাই, নাই ভবা নাই। এতিয়া আমাৰ সৰুজনী কিয়, তাইতো ভিতৰতে আছে দেখোন, ভিতৰতে আছে। ৰাম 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 ৰাম, আইজনী অ, তয়ো সেই তাইৰ লগতে থাকিবি অ, তাইক অকলশৰে নেৰিবি, হে? যা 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 যা, ভিতৰত যা।
এনেই বকি কথা পাতি আছে নহয় মই মাতিছো আইজনী চাও আইজনী আইজনী মাতিছো তাই আৰু কি কৰে বকিও আছে হাতেৰে এনেকৈ দিছে আৰু হাঁহি মাৰি দিছে মিছা কথানো কিয় কম বাৰু কচোন বাৰু হে মাতচোন মাতচোন তাইক মাত মই কিয় মিছা কথা কম মাতচোন মাতচোন কি হৈছে তেতিয়া কি তাই হাতত যদি হ আজিকালি আছে এখন মোবাইল ফোনটো আছে কোনোবা যদি কাণত মোবাইল ফোনটো দি কথা পাতিলেতো মই কাণত মোবাইল ফোনটো দেখিম সেইটোও নাই আপুনি কি কৈ আছে মই একো বুজা নাই খুড়া ভাইটি তই কিবা বুজি পাইছা পথাৰলৈ গৈছিলে যে এই চাহ দিবলৈ গৈছিলে মই চাহ দিবহে গৈছিলো বাৰু জলকে নোযোৱা তুমি তুমি সেই অকলে অকলে কথা পাতি পাতি অহা নাই নাই পতা অকলে মই লগৰজনীৰ লগতহে পাতি আছিলো হেই লগৰজনী হেয়া দেখিলি নে উল্টা পুল্টা কথা মই লগত তাইৰ লগত ছোৱালী নাই তাইৰ লগত ছোৱালী নাই কোন আছিল মইনো বাৰু মোৰ এই চকুকিটাক মই ফাঁকি দিব পাৰোঁ কথাটো বুজা তই কিবা এটা পাতা চকুকিটা উল্টা পুল্টা গাই আছে দেখিলি কি হল কথাটো কি হল মই কথা পাতি আহি আছিলো লগৰজনীৰ লগত খুড়াটোৱে মানে মোবাইলটো নেদেখিলে ৰাম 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 তই মানুহ মাৰি পেলাব দেই তই বুজাই ক ভাইটি বুজাই ক এইডাল যে দেখিছে এইডালৰ নাম হৈছে হেডফোন এই দুডাল কান্ধত ভৰাই এই মোবাইলৰ যে দেখিছে এইটো দেখিছে ইয়াত ভৰাই লৈ মোবাইলত এনেকে লগাই কথা পাতিব নালাগে এইটো পকেটত ভৰাই আপুনি কথা পাতি গৈ থাকিব পাৰিব কাণত যে লাগি আছে তাইৰ চুলিখিনিৰ কাৰণে চাগে দেখা নাই নাই দেখা মই এইডালো দেখা নাই ছোৱালী মানুহে এনেকেতো দেখিছে বানি নথয় এইপিনে যেতিয়া দুইটা চাইডে চুলি এৰি দি কথা পাতিছে আপুনিতো হেডফোন দেখা নাই নাই দেখা সেইটো লাগিল মানুহ মাৰিব দেই মানুহ মাৰিব হ'ব দিয়ক চাহ একাপ খাই যাওক চাহ একাপ খাই যাওক।